হেল্ল' বন্ধু বান্ধৱীসকল, মই আজি অন্য টিভিটোলৈ স্বাগতম জনালোঁ। আৰু মোৰ মানে গা বহুত বেয়া হৈ আছে, হাতটো বহুত ওলৈ যায় মাজে মাজে। এতিয়া মোৰ এনেকুৱা, মোৰ ঘূৰণী অকলে আছোঁ, কেনেকুৱা গাটো ভয় ভয় ভাৱ লাগি থাকে। এনিতে অকলে কাম কৰিলে মোৰতো ঘূৰায়, মানে কাম এখন কৰোঁহে মোৰ ঘূৰায়। তাৰপৰা এতিয়া ভাত পানী যেনে তেনে বনাই আজৰি হৈছোঁ, আকৌ একো না কাম নকৰিলেও নহয়, কাম বনো কোনে কৰি দিব। ভিডিঅ' বনাবলৈতো আজিকালি নোহোৱা হ'ল, ভিডিঅ' বনাবই পৰা নাই মই। গানো এনেকুৱা বেয়া দেখিলে মনটো কিবা পৰি যায়, গোটেই ভৰি হাতবোৰ বিষ, এটা হাতোতে দাঙি থাকিব ন মোবাইলটো, গোটেই হাতটো কাম নিদিয়া হৈ যায় একদম। কি ক'ম আৰু, ভগৱানে জানে আৰু দেই, এটা হাতটো একদম বিষ হৈ যায়, বেলেগ হাত ভৰি বিষ, বন বমিও লাগে, তো ইমান বেয়া লাগি আছে। ভিডিঅ'টো ইমানতে সামৰিলোঁ, বাই বাই। সকলোৱে আশীৰ্বাদ কৰিব মোৰ যে গাটো সোনকালে সুস্থ হয়, আকৌ মনটো আকৌ আগৰ গতে ফূৰ্তি কৰি থাকিব পাৰোঁ। আপোনালোকৰ আগত ফূৰ্তি কৰি বহুত আপোনালোক অহাৰ পৰা মই কিমান মনটো ফূৰ্তি কৰিছিলোঁ, এতিয়া আকৌ মোৰ গাটো বেয়া হ'লে অকলে অকলে কিবা ভয় ভয় ভাৱটো আহি থাকে, কি বুজাম আপোনালোকক আৰু। হ'ব, বাই বাই।